আশা আৰু হেঁপাহবোৰ কঢ়িয়াই বহাগ তই আকৌ আহিলি। তই অহাৰ বাতৰি পাই নাহৰ তগৰ ফুলবোৰে খিলখিলাই হাঁহিছিল। ৰংমনহঁতৰ মনত আনন্দৰ জোৱাৰ উঠিছিল। ন কুঁহিপাতে চৌপাশ পোহৰাই তুলিছিল। কিন্তু হঠাতে অহা ধুমুহাজাকে সকলো তছনছ কৰি থৈ গ'ল। কুলি কেতেকীৰ অমিয়া মাতে হৃদয় জুৰোৱা নাই আজি। ৰূপহী নাচনীহঁতৰ দেহৰ ভাজে ভাজে যৌৱনৰ গীতবোৰ বাজি উঠা নাই। ঢোল পেপাৰ মাতে ৰংগিলীহঁতৰ দেহামন ৰাইজাই নকৰা হ'ল। ঢেঁকীশালখনো নিজম পৰিল। চেনাই ধনলৈ বোৱা বিহুৱানখন হালতেই মলঙি গ'ল। বহাগ তই যাগৈ এইবাৰ। অহাবাৰ বসন্তত আকৌ লগ পাম। বুকুত সাঁচি ৰখা কথাবোৰ তেতিয়াই হেঁপাহ পলুৱাই কৈ যাম।